বৃহস্পতিবারে সমগ্র বিশ্বজুৰি পালন কৰা হয় বুদ্ধ পূৰ্ণিমা, অৰ্থাৎ জগতৰ সৰ্বস্তৰৰ কল্যাণ আৰু মুক্তিৰ বাবে কৰুণাময় গৌতম বুদ্ধৰ জন্ম, পৰম জ্ঞান লাভ, মহাপৰিনিৰ্বাণৰ ত্ৰিবেণী তিথি। বিশ্বৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ বৃহস্পতিবাৰে ডিব্ৰুগড় চহৰৰ গ্ৰাম বজাৰস্থিত বৌদ্ধ বিহাৰতো পালন কৰা হয় 2568তম বুদ্ধ পূৰ্ণিমা। বৌদ্ধবিহাৰত আয়োজন কৰা কাৰ্যসূচী অনুসৰি ছয় ৰশ্মিযুক্ত বৌদ্ধ পতাকা উত্তোলন, বুদ্ধ বন্দনা কৰাৰ লগতে বিশ্ব শান্তিৰ বাবে প্ৰাৰ্থনা কৰে বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে। ইয়াৰ উপৰিও চহৰখনৰ গণ্যমান্য ব্যক্তিসকলৰ উপস্থিতিত পুৱাৰ ভাগত এখনি ধৰ্মীয় আলোচনা সভাও অনুষ্ঠিত হয়। 23 মে 2024 চন বুদ্ধ পূৰ্ণিমা বিশ্ববুদ্ধসকলৰ বাবে অতি পবিত্ৰ আৰু পুণ্যতিথি। এই পুণ্যদিনাই সিদ্ধাৰ্থ জন্ম হৈছিলে নেপাল ৰাজ্যৰ অন্তৰ্গত লুম্বিনী উদ্যানত, আৰু এই বহাগ পূৰ্ণিমাৰ দিনাই তথাগত বুদ্ধৰ যিটো জ্ঞান লাভ বুদ্ধত্ব প্ৰাপ্তি হৈছিলে বিহাৰ ৰাজ্যৰ অন্তৰ্গত বুদ্ধগয়াত, আৰু আজি এই বহাগ পূৰ্ণিমাৰ দিনাই মহাপৰিনিৰ্বাণ প্ৰাপ্তি হৈছিল আমাৰ তথাগত বুদ্ধৰ উত্তৰ প্ৰদেশত কুশিনৰা স্থানত। তো গতিকে এই মহান ব্যক্তিৰ গোটেই 30 স্মৃতি বিজড়িত 3টা ঘটনা সংঘটিত হৈছিলে। এই ঘটনালৈ আমি সমগ্ৰ বিশ্ব বৌদ্ধ পূৰ্ণিমা হিচাপে পালন কৰি আহিছোঁ। আমিও ডিব্ৰুগড় জিলা বৌদ্ধ বিহাৰত গ্ৰাম বজাৰস্থিত বিহাৰৰ দিনযোৰা কাৰ্যসূচী অনুষ্ঠান কৰিছোঁ। বৌদ্ধ পতাকা উত্তোলন আৰু বিশ্ব শান্তিৰ বাবে প্ৰাৰ্থনা, সমবেত প্ৰাৰ্থনা আৰু বুদ্ধ পূজা, আৰু বুদ্ধ পূৰ্ণিমা উপলক্ষে স্থানীয় কিছুমান বিশিষ্ট অতিথিৰ উপস্থিতিত আমি এটা ধৰ্মীয় আলোচনাত বহিছিলোঁ। ভগৱান বুদ্ধৰ বাণী প্ৰাসংগিকতালৈ কিছুমান আলোচনা হৈছিলে। তেতিয়ালৈ কিন্তু আমাৰ গোটেই দিনটো কাৰ্যক্ৰম আছে। গতিকে আজি বুদ্ধ পূৰ্ণিমা উপলক্ষে ৰাজ্যবাসী তথা সকলো সম্প্ৰদায়ত আমি বুদ্ধ পূৰ্ণিমা আন্তৰিক শুভেচ্ছা জনাইছোঁ। সকলোৱে যাতে শান্তি মতিৰ অহিংসাৰ বাণীৰ মহান ব্যক্তিৰ আজি স্মৰণ কৰিছোঁ, পূজা অৰ্চনা কৰিছোঁ। তেখেতৰ আশীৰ্বাদত যাতে বিশ্বত, সমাজত, ৰাজ্যত আমাৰ পৰিৱেশ শান্তি সম্প্ৰীতি বজাই ৰাখক, সকলো মংগল হওক, ভোকে থাকক মতিৰ প্ৰাৰ্থনা কৰিছোঁ।